গাইজ আজি মই বনাব লৈছোঁ খুবেই টেষ্টি মিক্স ভেজ আৰু এয়া বনাবলৈ মই লৈ লৈছোঁ মটৰ গ্ৰীণ মটৰ হয় এইটো আৰু লগতে মই লৈছোঁ গাজৰ কেপচিকাম আৰু ফুলকবি আৰু এইখিনি একাপকৈ লৈ লৈছোঁ আৰু পেন এটা উঠাই দি দিছোঁ মই আৰু পেনটো গৰম হৈছে আৰু ইয়াতে মই তেল দি দিছোঁ আৰু আজি মই বেলেগ ধৰণে বনাম সেইটো কাৰণে মই ইয়াত জিৰা দিছোঁ আৰু লগতে দালচেনি এটুকুৰা আৰু ইলাইচি দুটা দি দিছোঁ আৰু এতিয়া মই পিঁয়াজখিনি ডাঙৰ ডাঙৰকৈ কাটি লৈ লৈছিলোঁ এইখিনি মই অকণমান ভাজি লৈ ল'ম আৰু মই পিঁয়াজ দুটা লৈছোঁ ডাঙৰ ডাঙৰ আৰু লগতে এতিয়া মই ইয়াত দি দিম কাজু দি দিছোঁ মই 10-12টামান আৰু লগতে এতিয়া মই দি দিছোঁ টমেটো মই লৈছোঁ 3টা আৰু ইয়াৰ ডাঙৰ ডাঙৰকৈ কাটি লৈ লৈছোঁ আৰু ইয়াত দি দিছোঁ মই আদা কেইটুকুৰমান আৰু লগতে নহৰু দিছোঁ আৰু এইখিনি দি পেলাই মই ধুনীয়াকৈ লৰাই দিছোঁ আৰু লৰাই দি পেলাই মই এতিয়া এইখিনি ঢাকি দিম আৰু এইখিনি অকণমান সময় বইল হ'বলৈ দি দিছোঁ আৰু এয়া চাওক আমাৰ টমেটো পিঁয়াজ এইখিনি গোটেই ধুনীয়াকৈ বইল হৈছে আৰু এইখিনি ঠাণ্ডা হ'বলৈ দি দিছোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি মিক্সিত পিচি ল'ম আৰু মই এতিয়া পেন এখন লৈ লৈছোঁ তাত অকণমান তেল দিছোঁ আৰু এতিয়া মই যিমান মিক্স ভেজখিনি লৈ লৈছিলোঁ এইখিনি মই এতিয়া অকণমান ফ্ৰাই কৰি ল'ম একেবাৰে বেছিকৈ বইল হোৱাকৈ নহয় হাফ বইলমান কৰি ল'ম আৰু ইয়াৰে পানীখিনি শুকুৱাই ল'ম আৰু চাওক এয়া মই অকণমান সময় লৰাই দি দিছোঁ আৰু ইয়াত মই হালধি দি দিছোঁ নিমখ এচামুচ দি দিছোঁ সোৱাদমতে দি দিব আপোনালোকে আৰু লগতে এইখিনি অকণমান সময় লৰাই দিছোঁ লৰাই দি পেলাই মই ইয়াতে গ্ৰীণ মটৰখিনি দি দিছোঁ আৰু এইখিনি দি পেলাই মই অকণমান লৰাই দিছোঁ লৰাই দি পেলাই মই এইখিনি 2-3 মিনিটমান মই এনেকৈ ঢাকি ৰাখিছোঁ আৰু এয়া চাওক আমাৰ চব্জিখিনিৰ পৰা পানী এৰিছেহি আৰু এই পানীখিনি মই ধুনীয়াকৈ শুকাই লৈ লৈছোঁ আৰু এয়া আমাৰ ভাজিখিনি ৰেডি হৈছে আৰু স্কিপ নকৰিব এতিয়া কাৰণ আমাৰ চব্জিখিনি এতিয়াও হোৱাই নাই আৰু এখন মই পেন লৈ লৈছোঁ তাত মই 2 চামুচমান তেল দিছোঁ আৰু মই যিখিনি মিক্স টমেটো সেই পেষ্ট বনাইছিলোঁ সেইখিনি ইয়াতে ঢালি দি দিছোঁ আৰু এইখিনি দি পেলাই মই অকণমান সময় লৰাই দিম আৰু এইখিনি লৰাই ভাজিব লাগিব আৰু তেতিয়ালৈকে ভাজিব লাগিব যেতিয়ালৈকে তেল ওপৰত বিৰিঙি নাহে আৰু তাৰ কাৰণে মই অকণমান সময় ঢাকি দি দিছোঁ আৰু এয়া চাওক আমাৰ মছলাখিনিয়ে তেল অকণমান এৰিব ধৰিছে আৰু তেতিয়ালৈকে আমি মছলাখিনি এই ধৰণে ভাজি ল'ম আৰু এয়া চাওক পূৰা ধুনীয়াকৈ শুকাই গ'ল যিমান এক্সট্ৰা পানী আছিলে আৰু যিখিনি মই চব্জি ভাজি লৈছিলোঁ মিক্স ভেজখিনি সেইখিনি মই ইয়াত দি দিছোঁ আৰু দি পেলাই অকণমান সময় মই লৰাই দিম তাৰপিছত মই অকণমান পানী দি দিছোঁ মই বেছিকৈ দিয়া নাই আৰু লগতে এতিয়া মই লৰাই দি দিছোঁ আৰু এতিয়া মই 2 মিনিটমান ঢাকি দি দিছোঁ আৰু এয়া চাওক আমাৰ কি ধুনীয়াকৈ তেলখিনি ওপৰত আহিছে মানে আমাৰ মিক্স ভেজখিনি ৰেডি হৈছেহি আৰু এতিয়া মই ইয়াতে স্পাইচিৰ কাৰণে মছলা এড কৰিম ইয়াত মই দি দিছোঁ জিৰা পাউডাৰ 2 চামুচ আৰু ৰেড চিলি পাউডাৰ এচামুচ আৰু লগতে এইখিনি মই দি পেলাই অকণমান সময় লৰাই দিছোঁ লৰাই দি পেলাই আকৌ অকণমান 1 মিনিটমানৰ কাৰণে ঢাকি দিছোঁ যাতে মছলাখিনি ধুনীয়াকৈ চব্জিৰ লগত মিক্স হৈ যায় আৰু এয়া চাওক আমাৰ চব্জিখিনি ধুনীয়াকৈ ৰেডি হৈ গৈছে আৰু এইখিনি আপুনি ভাতৰ লগতো বা ৰুটিৰ লগতো খাব পাৰে খুবেই টেষ্টি হয় খাবলৈ দেখিছে নহয় আমাৰ কি ধুনীয়া হৈছে দেখিবলৈ আৰু ফ্লেভাৰটোও খুব ধুনীয়া আহিছে আপোনালোকে এনেকৈ বনাই খাব পাৰে আৰু লগতে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ আৰু এয়া আজিৰ মোৰ মিক্স ভেজ আৰু লগতে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ থাকিল।